নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে আমি খাই থকা খাদ্যবোৰৰ কিছুমানে আমাৰ স্কিনত খুব ভাল প্ৰভাৱ পেলায় আৰু স্কিনখন ধুনীয়া কৰি ৰাখে কিন্তু এনেকুৱা পাঁচবিধ খাদ্য আছে যিয়ে আমাৰ স্কিনত অকণমান বেয়া প্ৰভাৱ পেলায় বা স্কিনখন হয়তো বেয়াও কৰিব পাৰে যদি আমি সীমিত পৰিমাণত নেখাওঁ বিশেষকৈ শীতৰ দিনকেইটাত এই পাঁচবিধ খাদ্য কি আৰু স্কিনত কি বেয়া প্ৰভাৱ পেলায় যদি জানিব খোজে তেন্তে ভিডিঅ'টো ভালদৰে চাব শ্বেয়াৰ কৰিব যাতে আপোনাৰ লগতে আন 10 জনৰো সহায় হয় গতিকে ভিডিঅ'টো দেৰি নকৰো আৰম্ভ কৰো আহক শীতকালত আমাৰ স্কিনখন বেয়া কৰিব পৰা প্ৰথম বিধ চিনাকি খাদ্য হৈছে নিমখযুক্ত খাদ্য আমাৰ দেহটো চলি থাকিবলৈ এক নিৰ্দিষ্ট পৰিমাণৰ নিমখ আমাক সদায় লাগে কিন্তু এই নিৰ্দিষ্ট পৰিমাণৰ নিমখতকৈ যদি আমি বেছি নিমখ খাওঁ তেন্তে শীতকালত আমাৰ ছালৰ কি ক্ষতিসাধন হয় নিমখযুক্ত খাদ্য বেছিকৈ খালে শীতকালত আমাৰ ছালখন শুকান হয় বা ড্ৰাই হয় কাৰণ নিমখত আছে সোডিয়াম এই সোডিয়ামে আমাৰ স্কিনৰ ডিহাইড্ৰেশ্যন কৰে অৰ্থাৎ স্কিনৰ আৰ্দ্ৰতাটো নাইকিয়া কৰে আৰু স্কিনৰ আৰ্দ্ৰতাটো হেৰাই গ'লে আমাৰ স্কিনখন শুকান হৈ পৰে আৰু শীতকালত স্বাভাৱিকতে সকলোৱে স্কিনখন অলপ হ'লেও ক্লাইমেটৰ কাৰণে শুকান হয় আৰু এই সময়ত যদি নিমখযুক্ত খাদ্য বেছিকৈ খায় তেন্তে ছালৰ শুকান ভাৱটো বাঢ়ি যাব বা ছালৰ অন্যান্য কিছুমান সমস্যা আহিব পাৰে যিসকলৰ স্কিনখন ড্ৰাই হয় তেওঁলোকে নিমখযুক্ত খাদ্য শীতকালত যদি বেছিকৈ খায় তেওঁলোকৰ মুখত ৰিংকলছ ফাইন লাইন্সৰ সমস্যা আহিব পাৰে বা মুখত সোনকালে বয়সৰ চাপ পৰিব পাৰে গৰম দিনৰ তুলনাত শীতকালত আমাৰ নিমখযুক্ত খাদ্যবোৰে ছালৰ ক্ষতিসাধন কৰে গৰমত আমি ঘামি থাকো ঘামৰ মাধ্যমেদি দেহৰ পৰা এক্সট্ৰা সোডিয়ামখিনি ওলাই গৈ থাকে গতিকে গৰম দিনত নিমখযুক্ত খাদ্যবোৰে ছালৰ ইমান এটা ক্ষতিসাধন কৰিব নোৱাৰে কিন্তু শীতকালত আমি নেঘামো যাৰ কাৰণে এক্সট্ৰা সলখিনি বা সোডিয়ামখিনি ওলাই যাব নোৱাৰে আৰু এই ওলাই যাব নোৱাৰা সোডিয়ামখিনি আমাৰ দেহত ওৱাটাৰ ৰিটেনশ্যন কৰে সোডিয়াম ৰিটেনশ্যন হয় আৰু কেতিয়াবা কিছুমানৰ ক্ষেত্ৰত নিমখযুক্ত খাদ্যবোৰে পেচাবৰ পৰিমাণো কমাই দিয়ে আৰু পেচাবৰ পৰিমাণটো কমি গ'লে স্বাভাৱিকতে স্কিনৰ গ্ল'টো হেৰাই যায় বা স্কিনখন কলা পৰিব পাৰে গতিকে নিমখযুক্ত খাদ্যই ঠাণ্ডা দিনত এনেকুৱা কিছুমান বেয়া প্ৰভাৱ পেলায় আৰু নিমখযুক্ত খাদ্য বুলি ক'লে আচলতে অকল নিমখ কমোৱাৰ কথা আমি ভাবিব নালাগে এনেকুৱা কিছুমান পেকেটৰ খাদ্য আমি সদায় খাই থাকোঁ যিবোৰ আমি নেভাবোঁ যে এইবোৰত নিমখ আছে বা এক্সট্ৰা সোডিয়াম আছে পেকেটত থকা খাদ্য যেনে চিপছ কুৰকুৰে মেগী বা বহুতো পেকেটৰ খাদ্যত এনেকুৱা এক্সট্ৰা সোডিয়াম থাকে বা হিডেন সোডিয়াম থাকে আৰু এই খাদ্যবোৰে আচলতে আমাৰ স্কিনত বেয়া প্ৰভাৱ পেলায় স্কিনখন শুকান কৰিব পাৰে গতিকে উইণ্টাৰ ছিজন বা শীতকালত এনেকুৱা নিমখযুক্ত খাদ্যবোৰ যিমান পাৰে কমাই খোৱা উচিত শীতকালত আমাৰ স্কিনখন বেয়া কৰিব পৰা 2 নম্বৰ চিনাকি খাদ্যবিধ হৈছে চেনিযুক্ত খাদ্য চেনি হৈছে এনেকুৱা এটা ৰিফাইন ফুড যিটোৱে অকল শীতকাল বুলি নহয় অন্য সময়তো আমাৰ স্কিনৰ ক্ষতিসাধন কৰিব পাৰে বিভিন্ন গৱেষণাৰ পৰা দেখা পোৱা গৈছে যে চেনিয়ে আমাৰ স্কিনত থকা ইলাষ্টিন কলাজেন নামৰ প্ৰটিন ফাইবাৰবিলাকৰ ক্ষতিসাধন কৰে এই ইলাষ্টিন আৰু কলাজেন নামৰ ফাইবাৰবিলাকে আমাৰ স্কিনখন টাইট কৰি ৰাখে বা মুখত সোনকালে বয়সৰ চাপ পৰিবলৈ নিদিয়ে যেতিয়া এইবিলাকৰ ক্ষতিসাধন হয় বা ডেমেজ হয় তেতিয়া আমাৰ মুখত সোনকালে ৰিংকলছ পৰিব পাৰে ফাইন লাইন্স হ'ব পাৰে বা মুখত সোনকালে বয়সৰ চাপ পৰিব পাৰে গতিকে 25-30 বছৰমান বয়সৰ পৰা আমি সকলোৱে চেনি পাৰিলে কমাই খোৱা উচিত বা চেনিযুক্ত খাদ্যবোৰ কমাই খোৱা উচিত আৰু গৱেষণাৰ পৰা দেখা পোৱা গৈছে যে চেনি হৈছে এনেকুৱা এটা ৰিফাইন ফুড যিটোৰ গ্লাইচেমিক ইনডেক্সটো বেছি অৰ্থাৎ হাই গ্লাইচেমিক ইনডেক্স থকা ফুডবিলাকে বা খাদ্যবিলাকে আমাৰ দেহত ইনফ্লেমেশ্যন কৰে গতিকে যিসকলৰ স্কিনত পিম্পলছ হোৱাইট হেডছ বা ব্লেক হেডছ এনেকুৱা সমস্যাবোৰ আছে তেওঁলোকৰ সমস্যাবিলাকো চেনিযুক্ত খাদ্য বা চেনিয়ে বঢ়াই দিয়ে শীতকালত স্কিন বেয়া কৰিব পৰা 3 নম্বৰ খাদ্যবিধ হৈছে কফি শীতৰ ঠাণ্ডা বতৰত ডেইলি 1 কাপ বা 2 কাপ কফি খালে ছালৰ বা স্কিনৰ কোনো ক্ষতিসাধন নহয় কিন্তু যিসকলে কফি বেছিকৈ খাই ভাল পায় বা যিসকলে শীতকালত বেছিকৈ কফি খাব খোজে তেন্তে তেওঁলোকৰ স্কিনৰ কিন্তু কেইটামান সমস্যা হ'ব পাৰে 1 নম্বৰ সমস্যাটো হৈছে স্কিনখন ড্ৰাই হ'ব পাৰে কাৰণ কফিত থকা কেফেইনে আমাৰ স্কিনখন ডিহাইড্ৰেট কৰে বা স্কিনৰ আৰ্দ্ৰতাটো নাইকিয়া কৰি স্কিনখন শুকান কৰিব পাৰে 2 নম্বৰ সমস্যাটো হৈছে যে আণ্ডাৰ আই ডাৰ্ক সাৰ্কুল বা স্কিনৰ হাইপাৰ পিগমেণ্টেশ্যন হ'ব পাৰে কিন্তু কেনেকৈ কফিত থকা কেফেইনে আমাৰ টোপনিৰ পৰিমাণটো কমাই দিয়ে
অৰ্থাৎ কফি বেছিকৈ খালে আমাৰ টোপনি কম হয় আৰু যিসকলৰ স্বাভাৱিকতে টোপনি কম হয় তেওঁলোকে যদি কফি বেছিকৈ খায় তেওঁলোকৰ টোপনি একেবাৰে কমি গৈ আণ্ডাৰ আই ডাৰ্ক সাৰ্কুলৰ সমস্যা হ'ব পাৰে বা কেতিয়াবা স্কিনৰ হাইপাৰ পিগমেণ্টেশ্যন হ'ব পাৰে আৰু কফিত থকা কেফেইনে আমাৰ দেহত কৰ্টিজল নামৰ হৰম'নটোৰ পৰিমাণ বঢ়াই দিয়ে এই কৰ্টিজল হৰম'নে আমাৰ তৈল গ্ৰন্থি বা সিবেচিয়াছ গ্লেণ্ডবিলাকক ষ্টিমুলেট কৰে বেছিকৈ অইল প্ৰডাকশ্যন বা তৈলৰ নিঃসৰণৰ কাৰণে আৰু যিসকলৰ স্কিনখন অইলি হয় বা কম্বিনেশ্যন স্কিন হয় তেওঁলোকে শীতৰ দিনকেইটাত যদি কফি বেছিকৈ খায় তেওঁলোকৰ সিবেচিয়াছ গ্লেণ্ডৰ পৰা অইল সিক্ৰেট হৈ কেতিয়াবা পিম্পলছৰ সমস্যা বা হোৱাইট হেডছ ব্লেক হেডছৰ সমস্যাও শীতকালত বাঢ়িব পাৰে শীতকালত আমাৰ স্কিন বেয়া কৰিব পৰা 4 নম্বৰ খাদ্যবিধ হৈছে ময়দাৰ খাদ্য ময়দাৰ খাদ্য হৈছে এনেকুৱা এবিধ ৰিফাইন ফুড যিটোত ফাইবাৰ বা আহৰ পৰিমাণটো কম থাকে আৰু এনেকুৱা খাদ্যবোৰ খালে আচলতে আমাৰ পেট চাফা নহয় বা কেতিয়াবা কনষ্টিপেশ্যন বা পাইলছৰ কাৰণ হ'ব পাৰে যেতিয়া পেট চাফা নহয় বা যেতিয়া কনষ্টিপেশ্যন বা পাইলছৰ সমস্যা হয় তেতিয়া স্বাভাৱিকতে আমাৰ স্কিনৰ গ্ল'টো হেৰাই যায় স্কিনৰ হাইপাৰ পিগমেণ্টেশ্যন হয় বা স্কিনখন ক'লা পৰিব পাৰে আণ্ডাৰ আই ডাৰ্ক সাৰ্কুলৰ সমস্যা হ'ব পাৰে গতিকে ছালৰ এই সমস্যাবোৰৰ কাৰণ হৈছে ময়দাৰ খাদ্য আৰু ময়দাৰ আচলতে গ্লাইচেমিক ইনডেক্সটো বেছি আৰু এনেকুৱা গ্লাইচেমিক ইনডেক্স বেছি থকা খাদ্যবোৰ আমাৰ স্কিনৰ কাৰণে অপকাৰী বুলি বিভিন্ন গৱেষণাৰ পৰা গম পোৱা গৈছে গতিকে শীতৰ দিনকেইটাত যিমান পাৰে ময়দাৰ খাদ্য কমাই খাওঁ শীতকালত আমাৰ স্কিনখন বেয়া কৰিব পৰা 5 নম্বৰ খাদ্যবিধ হৈছে ডিপ ফ্ৰাইড ফুড বা তেলত ভজা খাদ্য কিন্তু শীতৰ ঠাণ্ডা বতৰত মাজে সময়ে তেলত ভজা খাদ্য খালে আমাৰ স্কিনৰ কোনো অপকাৰ নহয় বা ক্ষতিসাধন নহয় কিন্তু আমি যদি একেখিনি ভজা তেলকে বাৰে বাৰে ব্যৱহাৰ কৰি থাকোঁ বা এই ভজা খাদ্যখিনি যদি আমি বনাওঁতে একেখিনি তেলকে বাৰে বাৰে ব্যৱহাৰ কৰি থাকোঁ তেতিয়াহে আমাৰ স্কিনৰ ক্ষতিসাধন হয় আচলতে বজাৰৰ পৰা কিনি অনা পকৰি চিংৰা আদি বস্তুবিলাক বা খাদ্যবিলাক বনাওঁতে তেওঁলোকে একেখিনি তেলকে বাৰে বাৰে ব্যৱহাৰ কৰি থাকে আৰু একেখিনি তেলকে বাৰে বাৰে ব্যৱহাৰ কৰি থকাৰ ফলত এনেকুৱা খাদ্যবিলাকত আচলতে ট্ৰান্সফেট নামৰ এটা পদাৰ্থ জমা হয় যিটো আমাৰ স্কিনৰ কাৰণে আটাইতকৈ ক্ষতিকাৰক বস্তু স্কিনৰ কাৰণে হেলদি ফেট ভাল কিন্তু এনেকুৱা ট্ৰান্সফেট স্কিনৰ কাৰণে আটাইতকৈ অপকাৰী বস্তু গতিকে শীতৰ দিনকেইটাত এনেকুৱা বাহিৰৰ পৰা কিনি অনা বস্তুবোৰ খোৱাতকৈ ঘৰতে স্বাস্থ্যসন্মত উপায়েৰে বনাই যদি খায় তেতিয়া ভজা বস্তুও আপোনাৰ স্কিনৰ ক্ষতিসাধন কৰিব নোৱাৰে আজিৰ ভিডিঅ'টোত যিকেইটা 5টা বস্তুৰ কথা উল্লেখ কৰিলোঁ এইকেইটা আচলতে আমি শীতৰ দিনকেইটাত সকলোৱে খাই ভাল পাওঁ সেইকাৰণে ভাবিলোঁ আপোনালোকক ভিডিঅ'টোৰ মাধ্যমেদি কথাবিলাক জনাই থওঁ যাতে আপোনালোকে সকলো সজাগ সচেতন আৰু স্বাস্থ্যৱান হৈ থাকিব পাৰে যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ষ্টে হেল্ডি ষ্টে হেপ্পী